10th Assam Police Battalion or Homo Bihoya Commissary Bindom, Aru Homo Better Rice, Aru Amar Endure Homokota Bindom. Logote doctors and Dikini Hohai Portase, Hokoluke Homodon Borilo. মই আকৌ অকণমান আপোনালোকৰ ওচৰত দুআষাৰ কবলৈ আহিলোঁ অকণমান ধন্যবাদ জনাব বিচাৰিছোঁ সনাগৰ শৰাই ভোট অফ থেংকছ আমি হিউমেন ৰাইটছ এণ্ড এণ্টি কৰাপচন ফাউণ্ডেশ্যন ইণ্ডিয়াই সদায় এনেধৰণৰ অনুষ্ঠান অসমৰ গাঁৱে ভূঞে চুকে কোণে পৰিচালনা কৰি আহিছোঁ হঠাতে সিদিনা আমাৰ সাধাৰণ সম্পাদক নীলিমা চুলতানাই ক'লে বাইদেউ এনেকৈ আমাৰ 10th Assam Police Battalion or Prime Nicata Amabanzo, I say, the Ami. He police Hokol or Honuka, police officer Hokol or Honuka, police for me Hokol or Honuka, Ami Oponman in a quarter awareness camp at a Koribo again, Telkok Oponman support people again. What are Punima Kube and on the Hulu? Current Enedrono Kampuri, Ami Halpong, Rizor Karne Kampuri Halpong. He is a Rizor Karne Kampuri Halpong and Apolkor Mazula, Ahibolo Jikinyama. সুবিধা দিলে তার কারণে 10th আসাম ব্যাটেলিয়নৰ কমান্ডেন্ট মেডাম ডিএসপি মেডাম প্ৰমুখ্যে যি সকল অফিচাৰ কৰ্মচাৰী আমাক ইয়ালো আহৰ সুবিধা কৰি দিলে তেখেত সকলক মই ধন্যবাদ জ্ঞাপন কৰিছো আৰু অদূৰ ভৱিষ্যতেও আমি যেন আপোনালোকৰ হৈ কেও আগবঢ়াই যাব পাৰো তার কারণে যেন আমাক তেখেত সকলে এনে ধৰণৰ সুবিধা আৰু দিয়ক বারে বারে আমাক কওক আমি আপোনালোকৰ মাজলৈ আহাৰ সেই সুবিধাক লাভ কৰি অকণমান নিজকে আগুৱাই নিব পাৰো আপোনালোকৰ লগত দেশৰ কাৰণে ৰাইজৰ কাৰণে এই ক্ষেত্ৰত এটা মই দেশৰ কাৰণে কওঁতে প্ৰথম কথাটো হ'ল কি দেশৰ সেৱা আপোনালোকৰ কোনে বেছি কৰে কোনেই নকৰে আজি আৰ্মি প্ৰশাসন হওক পুলিচ প্ৰশাসন